হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? আপোনালোকক স্বাগতম মোৰ চেনেললৈ। ফ্ৰেণ্ডছ, আজিৰ টপিকটো চাগে আপোনালোকে অলপ গম পাইছে। হয়, আজিৰ টপিকটো হৈছে ইলেক্ট্ৰিচিয়ানৰ কাম, ৱায়াৰিঙৰ কাম, যিটো কাম কৰি আপোনালোকে এদিনত 1,000, 2,000, 3,000, 5,000 টকালৈকে কমাব পাৰে। আৰু এই ইলেক্ট্ৰিচিয়ানৰ কামটো কেনেকুৱা, মানে যিজন মানুহে কৰি আছে তেওঁৰ লগতে মই সোধা মিলা কৰাত গম পাইছোঁ। ৰুম লয় আৰু আপোনাৰ কেইটা ৰুমৰ ৱায়াৰিং কৰিব, সেই ৰুম লৈ টকা হয়। যদি 7টা ৰুমৰ হয়, 10টা ৰুমৰ হয়, তেতিয়াহ'লে 20-25,000 টকালৈকেও যায়। ৰুম লৈ ৱায়াৰিঙৰ কামবিলাক হয়, 2টা 3টা হ'লে 5,000, এনেকৈ মানে এওঁলোকে কামবিলাক লয়। এতিয়া মই টকাটোৰ পৰিমাণটো কওঁতে আপোনালোকে অলপ মানে আন্দাজ পাইছে এই কামটো কৰি আপোনালোকে কিমান টকা কামাব পাৰিব মাহত, গম পাইছে। মই কি ক'ব খুজিছোঁ, কোনো কাম সহজ নহয়, কোনো কাম টানো নহয়। যদি আপোনালোকে সহজ বুলি ভাবে সেই কামটো সহজ, টান বুলি ভাবে টান, কিন্তু সহজ বুলি লোৱাটোৱেই ভাল। ক'ব গ'লে মই কি কৈছোঁ, আপোনালোকে এই কামটো শিকক ভালকৈ, ভাল ইনষ্টিটিউট এটাত শিকক, তাৰপিছত এই কামটোত হাত দিয়ক। মই কৈছোঁ বহু টকা ইনকাম কৰিব পাৰিব আৰু মানুহেও আপোনাক বিচাৰিব, আপোনাক ট্ৰাষ্ট কৰিব। সেনেকৈ ভালদৰে শিকি মেলি এই কামটো যদি কৰাই বহু টকা কামাই আছে, বহু টকা। আৰু ভালদৰে শিকি লওক, কিন্তু যাৰে তাৰে তলত মানে কোনোবা এনে চাই মেলি কোনোবা ইলেক্ট্ৰিচিয়ান এজনৰ লগত থাকি পেলাই কামটো শিকাত সেনেকৈও পাৰে। কিন্তু মোৰ হিচাপত মই কি ভাবোঁ, ভালকৈ যদি আপুনি ইনষ্টিটিউটত বা ট্ৰেইনিং চেণ্টাৰ এটাত যদি ট্ৰেইনিং লয় এই কামটো আৰম্ভ কৰে কৰিবলৈ, ভালকৈ শিকি মেলি এই কামটো কৰিবলৈ যদি আৰম্ভ কৰে, তেতিয়াহ'লে আপোনাক মানুহে বিচাৰিব। কাৰণ আপোনাৰ যে ক'বা যে শিকি আহিছে, আপোনাৰ যে ডিপ্ল'মা এখন আছে, সেইটো কথা মানুহে গম পাব নাই। গম পালে আপোনাক এটা বিশ্বাস এটা থাকে, অঁ শিকি আহিছে দে, এইটো পাৰিব। সেইকাৰণে ভালকৈ শিকি লৈ এই কামটোত হাত দিয়ক। মই সেইটো কৈছোঁ, টকা আছে দিয়ক। আৰু সেই হিচাপত মানে মই এইটো টপিক আপোনালোকৰ আগত ৰাখিছোঁ আৰু। যদি আপোনালোকে ইচ্ছুক তেতিয়াহ'লে এই ব্যৱসায়টো কৰিব পাৰে। মই সেই হিচাপত কৈছোঁ আৰু, আপুনি এইটো কাম কৰি মাহত বহু টকা ইনকাম কৰিব পাৰিব। আৰু এটা মানে কি, বিদ্যাৰ দৰে হয়, হাতত এটা বিদ্যা থাকিব লাগে। এই বিদ্যাটো হ'লে আপোনাৰ কোনোদিনো মানে মৰণ নাই আৰু আপোনাৰ ছাকচেছো বহুত থাকে। সেই হিচাপত কৈছোঁ, বিদ্যা এটা লাগে যে এই কামটো শিকি ল'লে আপোনাৰ মৰণ নাই আৰু আপোনালোকে কোনোদিনো দুখ মানে বুজিব পাৰিছে আৰু। সেই হিচাপত কৈছোঁ এই কামটো কৰক, সুন্দৰ কাম, ভাল কাম, টকা আছে এইটো লাইনত, আপোনালোকে এইটো কাম আৰম্ভ কৰক যদি ইচ্ছুক। আৰু এটা কথা, মই কিন্তু আপোনালোকক কোনো প্ৰেছাৰ দিয়া নাই, জাষ্ট আইডিয়া এটা দিছোঁ, আপোনালোকে এইটো কাম কৰি টকা উপাৰ্জন কৰিব পাৰিব। এতিয়া আৰু এটা কথা হ'ল, আপোনালোকে শিকিব, আমাৰ ওচৰতে চাব গ'লে বহুত আছে, গুৱাহাটীতে আমিনগাঁৱতে আছে MSME টুল ৰুম এণ্ড ট্ৰেইনিং চেণ্টাৰ, তাৰ কাহিলিপাৰাত আছে, তাৰপিছত এই তিনি জেগামানত আছে আৰু গুৱাহাটীৰ। এতিয়া আমিনগাঁৱতে যদি আপুনি যদি যায় তেতিয়া তাতে শিকিব পাৰে, বৰ বেছি টকা নলয়, চৰকাৰী চাইডৰ চেণ্টাৰ হয়তো, ইনষ্টিটিউট হয়, সেইকাৰণে বেছি টকা আপোনালোকৰ তাৰ পৰা নলয়, কম টকাতে কৰিব শিকিব পাৰিব। যদি আপোনালোকে গুৱাহাটীৰ বাহিৰত হয়, বেলেগ ৰাজ্যৰ চৰি বেলেগ যদি জিলাৰ হয়, তেতিয়াহ'লে আপোনালোকৰ তাতো চাগে এনেকুৱা টুল ৰুম এণ্ড ট্ৰেইনিং চেণ্টাৰ থাকিবই চাগে, হ'লে তাতেও আপোনালোকে শিকিব পাৰে। বা আজিকালিতো ক'ব গ'লে এনেকুৱা প্ৰাইভেট ছাইডতো কিছুমান ইনষ্টিটিউট আছে য'ত নেকি আপোনালোকে এনেকুৱা ধৰণৰ ৱায়াৰিং ইলেক্ট্ৰিচিয়ানৰ কাম শিকিব পাৰে। যদি ভিডিঅ'টো ভাল পাইছে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব যেনে তেনে কৰিব, কাৰণ মই এনেকুৱা ধৰণৰ ভিডিঅ'ই আপোনালোকক সদায় দেখুৱাই থাকিম।